नमस्कार मोटा नमस्कार मु सनन लखन को स्वागतम जनासो आज एटा रिकॉर्डिंग खबर को भाखाय ना कि कम हमारे जनक अभिनेता किशोर दास जुआ खाली निखा तीन बजे गवर्नमेंट मृत्यु हैछे तो बहुत ভাল अभिनेता आसले तो जते रखे थके ভালকে রাখা ভগবানে ভালে কোলে রাখক আমনসিনা আৰু যেন কিশোৰ দাস আমাৰ মনত যাতে সোনকালে আহে সেইটো ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেওঁ আমাৰ চবেই এক মিনিট মনৰ প্ৰাৰ্থনা কৰিব তেওঁ যাতে থাকে ভালে কুশলে থাকক তেনে তেওঁ যেনেকৈ ভাবিছিল ঘৰলৈ পঠিয়াই আহিম বুলি সুস্থ হৈ পেলাই নহ'লে তেনেকুৱা আৰু তেওঁ মৃত্যু হৈছে চেন্নাই হস্পিটেলত আৰু তেওঁ এতিয়া য'তে আছে ভগৱানে ভালে কুশলে ৰাখক মই এইটোৱে প্ৰাৰ্থনা জনাইছোঁ আৰু বহুত ভাল অভিনেতা আছিলে তেওঁ বহুত আজি এটা দুখৰ দিন কম আৰু ক'বলৈ একো নাই ভিডিঅ'টো ইমানে আছিলে জয় অসম কিশোৰ দাসৰ হৈ চবেই এগুণে মনৰ প্ৰাৰ্থনা কৰিব আৰু তেওঁৰ নিচিনা কিশোৰ দাস আমাৰ মাজত এটা আৰু এজন তেনেকুৱা কিশোৰ দাস আমাৰ মাজত সোনকালে আহে